নম্বৰ তাৰিখে সত্যৰঞ্জন বৰা নামৰ এজন ব্যক্তিয়ে ইছলাম ধৰ্মৰ পবিত্ৰ কোৰাণ শৰীফৰ ওপৰত বিতৰ্কিত মন্তব্য কৰি তেখেতে এখন কিতাপ লিখিছে। কথাটো হ'ল তেখেতৰ সস্তীয়া জনপ্ৰিয়তাৰ কাৰণে আৰু নিজকে সত্যৰঞ্জন বৰা বুলি পৰিচয় দিবৰ কাৰণে এই কিতাপখন লিখা বুলি আমি ধাৰণা কৰিছোঁ। তেখেতক আমি আৱিষ্কাৰ কৰিছোঁ আমাৰ মনৰ ভিতৰত যে আচলতে তেখেত এজন লিখক নহয়, এজন যোদ্ধা মূৰ্খ বুলি আমি তেখেতক কৈছোঁ। পবিত্ৰ কোৰাণ নট অনলি ফৰ মুছলিম, ই বিশ্বৰ মানৱ সমাজৰ কাৰণে আল্লাহ প্ৰদত্ত এখন কোৰাণ। সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক, শিক্ষা, সাহিত্য সকলো দিশ সামৰি মানৱ সভ্যতাৰ কাৰণে যিখন কিতাপ আহিছে, এই কিতাপখনত তেওঁৰ দৰে এজন সাধাৰণ ব্যক্তিয়ে এই ভাৱাৰ্থটো প্ৰকাশ কৰিবলৈ যোৱাটো আচলতে তেওঁৰ মূৰ্খামী। গতিকে তেওঁ এইবিলাক কথা প্ৰকৃতাৰ্থত কৰিব নোৱাৰে। আমি তেখেতক গৰিহণা দিছোঁ, লগতে মই এটা কথা তেখেতক চেলেঞ্জ দিছোঁ, এই কিতাপখন পঢ়ি অসমৰ নহয় বিশ্বৰ কোনো এজন মুছলমানো তাৰ ইছলাম ধৰ্মৰ পৰা বিচলিত নহয়। এই কথাটো একেবাৰে খাটাং। দুই নম্বৰতে যে কোনো কাৰণতে এই সত্যৰঞ্জন বৰাই লিখা যিখন কিতাপ, এই কিতাপখন অন্য ধৰ্মৰ মানুহেও যে বিশ্বাস নকৰে, এই কথা খাটাং। যদি তেখেতক কিবা নাম প্ৰচাৰ লাগে, অন্য বিকল্প কৰিব লাগিছিল, কিন্তু পবিত্ৰ কোৰাণক কুঠাৰাঘাত কৰি, পবিত্ৰ কোৰাণক লক্ষ্য কৰি লৈ ইছলাম ধৰ্মে লোকসকলক আঘাত হানিব পৰা এনেধৰণৰ বক্তব্য দিয়াটো মানৱতা বিৰোধী। গতিকে সেইবিলাক যোদ্ধা মূৰ্খ পাগলেহে সেইবিলাক কাম কৰিব পাৰে। দুই নম্বৰ কথাটো মই তেখেতক কৈছোঁ যে মানৱ সমাজৰ এই যে পবিত্ৰ যিখন গ্ৰন্থ ইছলাম ধৰ্মত মানৱ সমাজৰ কথা কৈছে, আৰু ইছলাম ধৰ্মৰ মহিলাসকলক যৌন কৰ্মী বুলি তেখেতে যি কথা কৈছে, গতিকে ইছলাম সমাজক, নাৰী সমাজক এটা অপমান কৰিছে। গতিকে এনেধৰণৰ যধামূৰ্খবিলাকে, নাৰীক ইজ্জত কৰিব নজনাবিলাকে এনেধৰণৰ শব্দ ব্যৱহাৰ কৰাটো দুৰ্ভাগ্যজনক। এইবিলাক সমাজৰ পাগল, এইবিলাকক আমি পাগল আখ্যা দিছোঁ। গতিকে মই আজি প্ৰত্যেক মুমিন মুছলমান, সকলো মুছলমান বা অন্য ধৰ্মাৱলম্বী লোকসকলক এই বিষয়ক লৈ অধিক বিতৰ্কত নগৈ সেইজন ব্যক্তিৰ আৰু সেইখন কিতাপক গুৰুত্ব নিদি আমাৰ যি দৈনন্দিন জীৱনত শান্তি শৃংখলা অটুট থাকি থাকিবৰ কাৰণে সকলোৰ প্ৰতি আহ্বান জনাইছোঁ।